নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 5 তাৰিখ দেওবাৰ, অসমীয়া লেখেৰে 1943ৰ ভাদ মাহৰ 19 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটোৰ 248 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজিৰ দিনটোৰ পৰা মুঠ 117 দিন বাকী আছে। আজিৰ দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:22 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 5:48। ভাগ্য বুলি বেলেগ কোনো এটা বস্তু নাই, মানুহৰ চৰিত্ৰই হ'ল মানুহৰ একমাত্ৰ নিয়তি। এই কথাষাৰ কৈছিল দাৰ্শনিক হেৰাক্লিটাছে। আজি ভাৰতৰ শিক্ষক দিৱস। সকলো শিক্ষক শিক্ষয়িত্ৰীলৈ আমাৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা জনাইছো। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1957 চনৰ আজিৰ দিনটোতে সংসদত কৰ বিধেয়ক বিল গৃহীত হৈছিল। 1612 চনৰ আজিৰ দিনটোতে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে 4খন নৌজাহাজ লৈ নৌসেনা বাহিনী গঠন কৰিছিল। 2000 চনৰ আজিৰ দিনটোতে বিশিষ্ট পৰিচালক হৃষিকেশ মুখাৰ্জীলৈ 1999 চনৰ দাদা চাহেব ফাল্কে বঁটা প্ৰদান কৰা হৈছিল। 1972 চনৰ আজিৰ দিনটোতে মিউনিখ গণহত্যা সংঘটিত হৈছিল। এক পেলেষ্টাইনী স্বাধীনতাকামী দলে মিউনিখ অলিম্পিক ক্ৰীড়াত 11জন ইজৰাইলী ক্ৰীড়াবিদক হত্যা কৰিছিল। 1960 চনৰ আজিৰ দিনটোতে ৰোম অলিম্পিকত বক্সাৰ মহম্মদ আলীয়ে বক্সিঙত স্বৰ্ণ পদক লাভ কৰিছিল। 1762 চনৰ আজিৰ দিনটোতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ সেনাই ৰাজমহল উদয়ানালত মীৰ কাছিমক হত্যা কৰিছিল। 1939 চনৰ আজিৰ দিনটোতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আমেৰিকাই নিজকে নিৰপেক্ষ হিচাপে থকাৰ কথা ঘোষণা কৰিছিল। 1905 চনৰ আজিৰ দিনটোতে ৰাছিয়া আৰু জাপানৰ মাজত এক শান্তি চুক্তি স্বাক্ষৰিত হৈছিল। 2000 চনৰ আজিৰ দিনটোতে তাভালুৱে ৰাষ্ট্ৰসংঘত যোগদান কৰিছিল। 1997 চনৰ আজিৰ দিনটোতে শান্তিৰ নোবেল বঁটা বিজয়ী মাদাৰ টেৰেছাৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।